অসমৰ মদ খোৱা মানুহক মই বিনম্ৰভাৱে অনুৰোধ জনালো। বিনম্ৰ অনুৰোধ মানে বেলেগ একো অনুৰোধ নহয়, তেওঁলোকক মই মানে একদম এটা সচেতন কৰি থৈ দিলো যে আপোনালোকে যেতিয়া মদ কিনিব, মদ খোৱাৰ পিছত সেই বটলটো আপোনালোকে ধুনীয়াকে সযতনে সাঁচি থৈ দিব, আৰু যতেই মদ কিনিব সেই ওৱাইন শ্বপখনৰ পৰা আপোনালোকে মদ এটা, চাপোজ মই আৰ এছৰ কোৱাটাৰ এটা কিনিলো, সেই দোকানখনৰ পৰা ইয়াৰ পৰা যে মই আৰ এছৰ কোৱাটাৰটো কিনিলো, একদম দোকানীজনৰ পৰা এটা ছিগনেচাৰ লৈ ল'ব, এখন ধুনীয়াকে কাগজৰ শ্লিপ এখন লৈ যাব, তাত ছিগনেচাৰ লৈ আহিব যে মই এইখন দোকানৰ পৰা অমুক মদটো কিনিলো। কিয় কৈছো আপোনালোকে ভালকৈ ভিডিঅটো চাই থাকক। এতিয়া যে দেশৰ অৰ্থনীতি চম্ভালি ৰখাৰ বাবে আমাৰ মদাহীসকলে মদৰ মূল্য বৃদ্ধি হোৱাৰ পিছতো কোনো প্ৰতিবাদ নকৰি মদ কিনি আছে বা মদ কিনি থাকিব বা মদ খাই থাকিব, নিজৰ লিভাৰ নষ্ট কৰি হলেও দেশৰ অৰ্থনীতি বচাই ৰাখিব, নিজে ধলং ধপং হৈ গলেও মদ খায় কিন্তু দেশৰ অৰ্থনীতি ধলং ধপং হবলৈ নিদিয়ে, নিজে মদ খাই পেলাই ৰাস্তাত বাগৰি পৰিলেও দেশৰ অৰ্থনীতি পৰিব নিদিয়ে, ইমানখিনি যে ছেক্ৰিফাইচ কৰি আছে আমাৰ মদাহীসকলে, এটা সময়ত তাৰ প্ৰতিদান দিয়া হব। এটা সময়ত যেতিয়া ভাৰতবৰ্ষৰ স্বাধীনতা আন্দোলনত মানুহে আন্দোলনত ভাগ লৈছিলে, পিছত দেশে যেতিয়া ব্ৰিটিছৰ পৰা ব্ৰিটিছৰ শাসনৰ পৰা মুক্ত হল, তাৰপিছত তেওঁলোকক কি কৰা হল, মুক্তি যুঁজাৰুৰ সন্মান দিয়া হল, তাৰ কাৰণে তেওঁলোকক পইচা দিয়া হল, ধুনীয়া নাম ফলক দিয়া হল, সম্বৰ্ধনা জনোৱা হল। ঠিক তেনেকে বৰ্তমান সময়ত যিসকলে মদ কিনি মদ খাই দেশৰ অৰ্থনীতি চম্ভালি আছে, তেওঁলোককো এতিয়া নহলেও এটা সময়ত স্বীকৃতি দিয়া হব, সন্মান দিয়া হব, আৰু তেতিয়াই প্ৰয়োজন হব এই মদৰ বটলবিলাকো, তেতিয়াই প্ৰয়োজন হব এই প্ৰমাণ পত্ৰৰ, কিয়নো মুক্তিযুঁজাৰু বহুতে স্বাধীনতা আন্দোলনত ভাগ লৈছিলে কিন্তু প্ৰমাণ একো নাই, আৰু সেইকাৰণে বহুতো সঁচা মুক্তিযুঁজাৰুৱে সময়ত প্ৰাপ্য সন্মান নাপালে, আৰু কিছুমান দাগাবাজ যিয়ে হয়তো সেইখিনি সময়ত ব্ৰিটিছৰহে দালালি কৰিছিল কিন্তু কাগজ পত্ৰত তেওঁলোক খুব পাকৈত, আৰু তেওঁলোকে ওলোটাকে এই মুক্তিযুঁজাৰুৱে সন্মান পালে। তেনেকুৱা যাতে মদাহীসকলৰ ক্ষেত্ৰত নহয় সেইসকলে, সেইবাবেই মই সমগ্ৰ মদাহী জাতিক, সমগ্ৰ মদ খোৱা মদাহীসকলক মই এতিয়াই সুকীয়াই থৈ দিলো যে আপোনালোকে মদ খাই উঠি মদৰটো পেলাই নিদিব। কিছুমানে পথাৰত দলিয়াই, কিছুমানে নদীৰ কুলত দলিয়াই দিয়ে, একুলৰ পৰা দুলকুলত দলিয়াই দিয়ে, এইবিলাক নকৰিব, ধুনীয়াকে বটলটো সযতনে সাজি থব, আৰু পাৰিলে য'ৰ পৰা মদ কিনে সেই ৱাইন শ্বপখনৰ পৰা আপুনি এখন ৰিচিপ্ট, এখন লেটাৰ, এখন মানে এই চহী এটা লৈ ল'ব। গতিকে এইখিনিয়ে কৈ থলো, সময়ত কামত আহিব। ধন্যবাদ।